বাহাই হাউচ অফ ওয়ার্শিপ বুলি কোৱা হয়। বাহাই মানে এটা ধর্মীয় বিশ্বাস হয়, যেটো বিশ্বাস দুজন ভগবানৰ দূত আছিল, বেব আৰু বাহাল্লা, তেওঁলোকৰ ধর্মীয় বিশ্বাসৰ ওপৰত গঢ় লৈ উঠিছিল। যেনেকে ধৰক আমাৰ মনত এটা বিশ্বাস থাকে যে অসমীয়া সৰি যদি হিন্দী ভাষী হয় বা অসমীয়া মানুহ হয় তেতিয়াহ'লে আমি ধৰক মন্দিৰলৈ যাওঁ, মুছলমান হ'লে ধৰি লওক আপোনাৰ মছজিদলৈ যায়, ইয়াত তেনেকুৱা কোনো কথা নাই। মানে ইয়াত যিকোনো ধৰণৰ মানে যিকোনো মানে ধৰ্মীয় মানুহ ইয়ালৈ আহি পিনে ইয়াত প্ৰে কৰিব পাৰে, কাৰণ তেওঁৰ যিটো বিশ্বাস আছিলে সেই বিশ্বাসটো হৈছে যে মানে গোটেই হিউমেনিটিটো এটা আৰু সকলো হিউমেনৰ কাৰণে ভগৱানৰ এজন। 1300 মানুহে বহি প্ৰে কৰিব পাৰে আৰু মোবাইল এলাউ নহয়, ভিতৰত পুৰা কমপ্লিট চাইলেণ্ট মানে। আৰু ৱৰ্ল্ডত কেইটা আছে ইয়াৰ ফটো? 8টা আছে, তাৰ ভিতৰত ইণ্ডিয়াত থকা লটাছ টেম্পলটো এটা। লটাছ টেম্পলটো সম্পূৰ্ণ নামটোতে গম পোৱা যায়, পুৰা পদুম ফুলৰ নিচিনা দেখিবলৈ। গতিকে ইয়াৰ নামটো লটাছ টেম্পল দিছে, গতিকে বলক এতিয়া আপোনালোকক অলপ দেখাওঁ। টোটেল নাম্বাৰ অফ পুলছ মানে এইটো চাৰাউণ্ড হৈ আছে 9টা পুলেৰে। আৰ্কিটেক্ট জনৰ নাম হৈছে ফৰিবুৰ চাহবাহ। Perfect harmony. এইটোৱেই হৈছে লটাছ টেম্পল, সঁচাকৈ কিন্তু ইমান ধুনীয়া দেখিবলৈ। এতিয়া আমি ভিতৰলৈ যাম, ইয়াৰ ভিতৰত কিন্তু কেমেৰা এলাও নকৰে, তথাপিতো মই আপোনালোকৰ বাবে 2-3টা ফুটেজ ল'বলৈ চেষ্টা কৰিম, গতিকে বলকচোন ভিতৰলৈ যাওঁ। মই যেনে তেনে আপোনালোকৰ বাবে ইয়াৰ পৰা ফুটেজ লৈ আছোঁ, গতিকে বহুত ভালকৈ দেখাব পৰা নাই। ইয়াৰ চাৰিওফালে টোটেল 9টা পুল আছে। বাহাইসকলে 9 সংখ্যাটো মেজিকেল নাম্বাৰ বুলি গণ্য কৰিছিল আৰু সেয়েহে ইয়াত 9টা পুল বনোৱা আছে। সঁচাকৈ কিন্তু বিৰাট ধুনীয়া, মই বৰ্ণনা কৰিব পৰা নাই চাগে। গতিকে ইয়াত আৰু বিশেষ একো চাবলগীয়া নাই আৰু, গতিকে আমি এতিয়া গৈ থাকিম। আশা কৰিছোঁ যে আপোনালোকে চাই চাগে ভাল পালে। এতিয়া আমি এই ব্লগটো এটা সামৰিম, এইটো যদি আপোনালোকে আমাৰ ব্লগটো চাই ভাল পালে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, মানসী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আমি তেতিয়ালৈ গৈ থাকোঁ, বাই বাই।